তে পাবহিও ফোনে ডাক কইছেন দা ভাড় হলে তো কালি কেনা তো পামহি বলে কইছিল ইমান দেই হয় রখি আছো পাহি না দেতে লাগে আহিলে তো দেখিবি না হয় রব না হয় ইয়াত আর মা ফোন সুন কই না থাকো বউ দেই কয় কিন্তু রে ইমান দেই পা রখি আছো মো ভুকে লাগি গৈছে পা না মা হাত কে কই ঘর ভাত কেন খাই হামগে নাকি কত ঘর ভাত খাই আহিছি দেই তো ভুক লাগিলে না 10 মিনিট হলে সে রখি থাকা ভুক না লাগিব নাকি ওই পাপু দেখিছ না সম্মুখ ধুনিয়া সালি রখি আছে আমি এডোখৰ পৰা আঁতৰি যাওঁ বৈ কিয় যাম আপে আমি নাযাওঁ ইয়াতে থাকিম এহেঁতে যাওক আকৌ আমি উঠনি পাতে ৰখি আছোঁ এহেঁতে এতিয়া আহিছে বৈ বৈ ইয়াৰ পৰা আমি যাওঁগে এই পোৱালীটোক চাই লওঁ এইকেইটা ভয়তে গুচি গ'লগে চাৰা ছোৱালীজোকে পৰা আহিছ অঁ ভাইটি আমাৰ টাউনতকৈ মামাহঁতৰ গাঁওখনে ইমান ধুনীয়া ন ইমান ধুনীয়া গছ গছনিবোৰ আছে ইয়াত থাকি যে বহুত ভাল লাগে অঁ বা মই ডাঙৰ হোৱাৰ পৰা আজিহে আহিছোঁ সৰুতে আহিছিলোঁ বুলি মায়ে কয় মোৰতো মনতে নাই তহে আহি থাক মইতো এবাৰ প্ৰথম আহিছোঁ তোৰ লগত অঁ বা ইয়াত আম গছ কঁঠাল গছ চব আছে ন অঁ চব আছে যি খাব মন যায় তাকে পাবি আমাৰ তাৰ নিচিনা নহয় নহয় অকল চব কিনা বস্তু খোৱা ইয়াত চব লোকেল বস্তু আছে অঁ বা এতিয়াতো ঘৰত তোমাৰ অকণমানি ন কেনেকৈ থাকে বাৰু ইমান অকণমানি ঘৰটোত অঁ বা মই ঘৰলৈকে যাওঁগৈ নেকি ইয়াত থাকিব নোৱাৰোঁ ঘৰটো চা নাই কেনেকুৱা আমাৰ ঘৰটো আকৌ বিল্ডিং মই ইয়াত কেনেকৈ থাকিম আৰু লেট্ৰিন কৰি ক'ত নো বা তই চুপ থাক তোৰ বাপেৰে ধনী বুলি কি মামাহঁতে কি ধনী হ'ব পাৰিব নেকি মামাহঁতে খেতি কৰি খায় এনেকৈ থাকে আৰু এনেকুৱা পৰিৱেশত থাকিবলৈ বেছি ভাল বুজিলি অঁ বা ক'ত থাকে ন বাৰী থাকে নেকি মই কিন্তু যাওঁগৈ দেই মোক থৈ আগে নহ'লে মোক পাপাক মাতি দে মোক লৈ যাবলৈ ভাইটি আইতাহঁতৰ আগত আকৌ ধনী দুখীয়া কৈ নাথাকিবি যি দিয়ে তাকে খাবি যেনেকৈ থাকিব দিয়ে তেনেকৈ থাকিবি বেছি ঘৰৰ নিচিনা সুবিধা বিচাৰি নাথাকিবি যি পাৰ তাকে খাবি আইতা ঐ আইতা আছানে ঘৰত ৱা মোৰ শুনা মোৱা গীতা তহঁতে ইমান দূৰৰ পৰা অকলে আহিছ ৱা মোৰ শুনা মোৱা আ আ ভিতৰলৈ সোমাই আৰু সৰু শুনা তই এবাৰ প্ৰথম আহিছ ডাঙৰ হোৱাৰ পৰা মাৰ লগত সৰুতে অহা কেঁচুৱাতে পানী কেঁচুৱাতে তোৰ চাগে মনতে নাই আইতা ঘৰলৈ ককা ঘৰলৈ অহা আ আ সোমাই আ মই এতিয়া ডাঙৰ হ'লোঁ নহয় আইতা অকলে আহিব পৰা হৈছোঁ ভাইটিও আহিম কোৱাৰ কাৰণে মায়ে লৈ যা বুলি পঠিয়াই দিছে লগতে স্কুলো বন্ধ নহয় ভাইটি গৰম বন্ধ দিছে সেইকাৰণে আহিলোঁ আৰু পিছে আইতা মামা মামীহঁত নাই নি দেখা নাই যে তোৰ মোমায়ে মামীয়ে ইয়াত নাথাকে নহয় ল'ৰা পঢ়াব লাগে বুলি টাউনতে ভাড়াত হৈ ল'ৰাটো তাতে পঢ়ায় মোমায়ে খেতি কৰিবলৈ আহে ঘৰলৈ আকৌ যায়গৈ খেতি বাতি কৰি আৰু মোমায়ে তাতে দোকান এখনতে চেয়াৰমেনে কি সেইবোৰ কৰে বুলি শুনিছোঁ আৰু ঘৰলৈচোন আহিবলৈ সময় নাপায় খেতি বাতি দিনকেইটাত আহে আৰু কেইদিনমান থাকি যায়গৈ অঁ ইয়াত স্কুল নাই নেকি আইতা ইয়াৰ চৰকাৰী স্কুলত নপঢ়ায় তোৰ মামীয়ে টাউনত থাকি পঢ়াব প্ৰাইভেট স্কুলত সেইকাৰণে তালৈ গ'লগৈ যোৱা দুবছৰমানে হ'ল অঁ এটা ককা ক'লৈ গ'ল ককাক যে দেখা নাই আজি দেওবাৰ বুলি ককাক বজাৰলৈ পঠিয়াইছিলোঁ শাক পাচলি কেইটামানে আনিবলৈ আহি পাবলৈ হৈছে আৰু তহঁতক দেখিলে যে ককা আচৰিতে খাব জাননে তহঁতৰ কথা সদায় কৈ থাকে চাওঁ চাওঁ লাগিছে বুলি যাবলৈতো আমি নোৱাৰোৱে বুঢ়া বুঢ়ী হ'লোঁ পইচা পাতিও কথা আছে তোৰ মায়ে ইমান দূৰলৈ গ'ল বিয়া হৈ এতিয়া মাক বাপেক হৈও যাবলৈ নোৱাৰোঁ তহঁতে যা মোক হাতকেইটা ধুই লগে মই চাহ অকণ বনাওঁগৈ না আইতা আমি চাহ নেখাওঁ নহয় একেবাৰে ভাতকে খাম আৰু তেনেহ'লে মই ভাতকেইটাকে বাঢ়োগৈ তহঁতে মোক হাতকেইটা ধুই পাকঘৰলৈকে আহিবি আইতাৰ হাতৰ ভাতকেইটা খাই ইমান ভাল লাগিলে
তই সঁচাকে কৰিছ জানো, তোৰ মায়ে সেই ইমান ধুনীয়াকে বনাব জানে, মচলা পাতি দি বনায়। আমি এনেকে খাওঁ আৰু গাঁৱলীয়া মানুহ। এই মোক এতিয়া এনেকুৱা খাইহে ভাল লাগে, চিম্পুলকে মচলা পাতি দিয়া আজিকালি খাবলৈ মন নাযায়। অ আইতা, ককা যে ইমান দেৰিলৈকে অহা নাই, আৰু ইয়াত আম গছ ক'ত আছে, মই খাব যাওঁ। জানো পাই ইমান দেৰি কৰিছে আজি, ক'ৰবাত সোমালে হ'বৰা, আৰু ইমান ভাগৰ যোগে আহিছ টাউনৰ পৰা গুৱাহাটীৰ পৰা ইমান দূৰৰ পৰা আহিছ, আজিয়ে নালাগে আম পাৰিবলৈ, কাইলৈ যাবি। আইজনী আৰু পুনাকৰ নৌ, এয়াই আমাৰ বাৰীখন। আইজনীৰ পৰাও আহ, দেখি থাক, পুনাকণে আজিহে দেখিছ, চাই ল, তহঁতৰ টাউনৰ দৰে নাপাওঁ ইয়াত। টাউনত আকৌ অট্টালিকা আছে, আমাৰ ইয়াত আকৌ গছ গছনিয়ে ভৰা। চাচোন ইমান ধুনীয়া সেউজীয়া পৰিৱেশ। ইমান ভাল লাগিছে ইয়াত থাকি, ইমান ধুনীয়া গছ গছনি, ইমান ধুনীয়াকৈ বতাহ মাৰি আছে। ভাইটি, ফটোটো মাৰি দিবিনে ককাকে মোকে? মই নোৱাৰি ফটো মাৰি দিবলৈ, মই যাওঁ হাই কিবা আম গছ দেখিছোঁ, আম খাওঁ দে, তই জিকা কৈ থাক। ককা, কেমেৰাটো ফালে চাই হাঁহি দিয়া, চেল্ফিকে মাৰোঁ। কিনো এইবোৰ চেল্ফি নে কি, চেল্ফি নালাগে, ফটোকে একপি মাৰ যদি মা। চেল্ফি মানে ফটোৱে মাৰিম ককা। মা মাহ যি মাও মাৰি থাক, মই ওলালে হয় আৰু। ককা, ভাইটি অহালৈকে ইয়াতে অকণমান বহোঁ ব'লা। ককা, টাউনত থকাতকৈ গাঁৱত থকাই ভাল, টাউনত যে ইমান ধূলি বালি, বাহিৰলৈ ওলাবই নোৱাৰি, আৰু গাড়ী মটৰৰ পৰা আমি ভালকৈ পঢ়িব নোৱাৰোঁ, ইয়াত যে ইমান ধুনীয়া ঠাণ্ডা পৰিৱেশ। সকলোৱে আকৌ কষ্ট কৰি খাব নোৱাৰে নহয়, গাঁৱত থাকিলেতো কাম কৰি খাবই লাগিব, সেইকাৰণে টাউনলৈ ওলাই যায় তাত আৰামত খাবলৈ। অ ককা, ভাইটি এতিয়ালৈকে আহি পোৱাহি নাই যে। জানো দেই, আম পাইছেনে পাৰিব পৰাই নাই, তই বচোন, মই হাউতকৈ গৈ তাক চাই আহোঁগৈ। এজোপা আমাৰ ককাখন মাটিত আছে আম, বুজিলি, তহঁতে কোন মোক নাপাৰিব ক'বলৈ। ঐ ল'ৰা, বেছি টাউনৰ পৰা আহিছ বুলি তই বেছিকৈ উঠনি বা পেট পেটাই আছ দেই, যা ইয়াৰ পৰা যা, নহ'লে ৰাম ধূলাই দিম আকৌ। ঐ ৰাম, ইয়াক পইচা ধূলাই দিওঁ ভালকৈ। তাৰ কথা কি চাবি, আমাক চিনি পোৱা নাই, আমি গাঁৱলীয়া ল'ৰা হয়, আমি গাঁওখনৰ ডন হয়, বুজিলি। তহঁতে মোক কেলৈ আম পাৰিবলৈ দিয়া নাই, মইতো উঠনি আহিলোঁ আম পাৰিবলৈ, তহঁতে যে মোক আম পাৰিবলৈ দিয়া নাই, যিটো যে কথা কৈ আছ, তহঁতক দেখোঁতে ইমান লেতেৰা লেতেৰা লাগিছে, তহঁতে কেইদিন গা ধুনে ঠিক নাই, চি ইমান লেতেৰা ল'ৰা, দেখিবলৈ চা কোলা মোলা। ঐ ল'ৰা, কাক হাঁহিবলৈ আহিছ হা কোলা বুলি, বেছি কথা নকবি, তোক ইয়াতে ধূলাই দি দিম, গম পাবি, এতিয়া কোনো নাই তোক বচাবলৈ। পুনা কণ, তই আম পাৰিবলৈ পৰাই নাই হ'বলা, ইমান দেৰি কৰিছ, তোৰ কাৰণে বাট চাই বাট চাই ইয়াত আহি ওলালোহি। অ ৰাম আৰু কণ্টক আছহি ইয়াতে, আমাৰ ইয়াক আম কেইটামান পাৰি দেচোন, ই চাগে পাৰিবলৈ পৰাই নাই। ঐ ককা, এহেঁতে উঠনি পৰা মোক যি টি কথা কৈ আছে আৰু মোক মাৰিম বুলি কৈছে, এইজোপা তোমালোকৰ আম হয়নে নহয়, মোক যে পাৰিবলৈ দিয়া নাই, মোক নাপাৰিবলৈ কৈছে পৰাৰ কাৰণে, আৰু ইমানকৈ কথা শুনাই আছে এতিয়া মাৰিব লৈছিলে, তুমি আহিলা বুলিহে মনে মনে আছে। নহয় অ' ককা, সিহে আগতীয়াকৈ আমাক লেবেল দি আছে, আৰু মই নাজানো নহয় আপোনালোকৰ ঘৰৰ আলহী বুলি। অ ককা, আপোনালোকৰ বুলি কোৱা হ'লে মই কেতিয়াবা তাক আম পাৰি দিলোঁ হ'লে, সি আকৌ ইমান ডাঙৰ ডাঙৰ কথা কৈ আছে একেবাৰে টাউনত থাকোঁ বুলি, ইমান ফিতাহি মাৰি আছে, আমি কি শুনি থাকিম নেকি। মই কেতিয়া তাক ক'লোঁ হা, তহঁতেহে মোক গালি পাৰিছিলি, আম পাৰিব নালাগে জাগে জাগে বুলি খেদি আছিলি। হ'ব হ'ব, কাজিয়া নকৰিবি অ, আৰু তহঁতে আমাৰ অকণমান ফুৰাবহে লাগে, আলহী আহিছে গাঁৱলৈ, গাঁওখন চাবলৈ তহঁতে দেখুৱাবহে লাগে আমাৰ গাঁওখন ভালকৈ, ইমান দূৰৰ পৰা গুৱাহাটীৰ পৰা আহিছে বুজিলিনে, ইমান দূৰৰ পৰা আহিছে ল'ৰাটো, তহঁতে আকৌ তাক কথা শুনাইছ, গালি পাৰিছ, বেয়া চাই নাপাবা দেই, এতিয়া আম পাৰি দিম, তুমি বুটলিবা, আৰু ককা আমাক বিয়া নাপাব, আমি জনাই নাছিলোঁ আপোনালোকৰ ঘৰৰ আলহী বুলি। হ'ব দে, কাজিয়া পেচা নকৰিবি, ভালদৰে মিলিজুলি থাকিবি। পুনাকণ, এতিয়া আমি ঘৰলৈ যাওঁগৈ আহ, আৰু তহঁতে আম পাৰি আমাৰ ঘৰত দি থৈ আহিবিগৈ, আমি কেতিয়াবা আহিলোঁ নহয় আৰু বেছি দিন নকৰোঁ।
হব হব আমি ঘৰত দি থৈ আহিমগে আৰু তুমি আজি আমাৰ লগত আবেলিকে খেলিবা দেই আমি বল খেলিম ফিল্ডত অলপ পাছত ঠিক আছে হব দেই এতিয়া